নমস্কাৰ ছাত্ৰ ছাত্ৰীসকলক সকলো ছাত্ৰ ছাত্ৰীৰ বাবে লৈ আহিছোঁ এটা সুখবৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এইটোৱেই আছে সেই সুযোগ ছাত্ৰ ছাত্ৰীসকল ফৰ্মটো ফিল আপ কৰি জমা দিলে ছাত্ৰ ছাত্ৰীসকলে বিছ হাজাৰকৈ টকা পাই যাব ছাত্ৰ ছাত্ৰীসকল তোমালোকে ফ্ৰমটো ক'ত পাবা কেনে ডাউনলোড কৰিব কি কি কোৱালিফিকেশ্যন লাগিব সম্পূৰ্ণখিনি এইটো ভিডিঅ'ৰ জৰিয়তে জনাম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰাই শেষলৈকে অতি মনোযোগেৰে চাই যাব ইয়াৰ বিষয়ে যদি আগতে ভিডিঅ' বনাইছিলোঁ কিন্তু লাষ্ট ডে'ট কোৱা নাছিলোঁ কিন্তু লাষ্ট ডে'ট মাত্ৰ আৰু একমাহ সময় আছে ছাত্ৰত্ৰীসকল অক্টোবৰ মাহটোৱেই আছে লাষ্ট ডে'ট অক্টোবৰ মাহৰ ত্ৰিছ আগ ত্ৰিছ অক্টোবৰ আগত যদি ছাত্ৰ ছাত্ৰীসকলে এই ফৰ্মটো জমা দিব পাৰে তেনেহ'লে ছাত্ৰ ছাত্ৰীসকলে বিছ হাজাৰকৈ টকা পাব হাণ্ড্ৰেড পাৰ্চেণ্ট ছাত্ৰ ছাত্ৰীসকলক গেৰাণ্টি দি মই ক'ব বিচাৰিছোঁ ছাত্ৰত্ৰীসকল তোমালকে সুন্দরভাবে তোমাদের ফর্ম ফিল আপ করবা আর কি ডকুমেন্টস অর্থাৎ তোমালোকে কোৱালিফিকেশ্যন কি কি ছাত্ৰ সুন্দৰভাৱে চোৱা কোনসকল ছাত্ৰ ছাত্ৰীয়ে এইটো কৰিব পাৰিব ইয়াত কৈছে এডুকেশ্যনেল ডিটেইলছ ছাত্ৰ ছাত্ৰীসকলে ইয়াত ক'ব পাৰিব এছ এছ এল চি অৰ্থাৎ তোমালোকে নিশ্চয় জানা এছ এছ এল চি হৈছে মেট্ৰিক পৰীক্ষা তাৰপিছত কৈছে এইচ এছ এছ এল চি ছাত্ৰ ছাত্ৰীসকল এইটো হৈছে হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ অৰ্থাৎ কৈছে উচ্চতৰ মাধ্যমিক তাৰপিছত ছাত্ৰ ছাত্ৰীসকলে তাত কৈছে ইউ জি ইউ জি ছাত্ৰ তোমালোকে ইউ জি কোনসকল ছাত্ৰ ছাত্ৰীক তোমালোকে ইয়াত চাই লোৱা ইউ জি হৈছে ছাত্ৰ কোনসকল ছাত্ৰ ছাত্ৰীক বুজাই সুন্দৰভাৱে ইয়াত দিয়া হৈছে তোমালোকে সুন্দৰভাৱে প্ৰথমতে চাই লোৱা ইয়াত কৈছে ইউ জি হৈছে আণ্ডাৰ পোষ্ট আণ্ডাৰ গ্ৰেজুৱেট কৰ্চ বি চে বি কম বি এ বি টেক্স বি ই বি চি এ এম বি বি এ যিসকল আছে সেইসকল ছাত্ৰ ছাত্ৰী কৰিব পাৰিব এম বি বি এ যিসকল ছাত্ৰ ছাত্ৰী সেইসকল ছাত্ৰ ছাত্ৰীসকলে কৰিব পাৰিব তাৰপিছত তোমালোকে চোৱা পি জি ইয়াত কৈছে যে পি জি ছাত্ৰ ছাত্ৰীসকলে কৰিব পাৰিব ছাত্ৰত্ৰীসকল ইয়াত সুন্দৰভাৱে কোৱা হৈছে যে পি জি ভকেচনেল আৰু ডিপ্ল'মা ছাত্ৰসকল এইসকল ছাত্ৰ ছাত্ৰীক কোন কোন ক্লাছত বুজাই সুন্দৰভাৱে তোমালোকক ইয়াত চাই লোৱা ইকেইটা ভিতৰত তোমালোকে যদি পঢ়া তেনেহ'লে সুন্দৰভাৱে তোমালোকে কৰি ল'ব পাৰা ইয়াত কৈছে পি জি ছাত্ৰসকল হৈছে পোষ্ট গ্ৰেজুৱেট ক'ৰ্ছ অৰ্থাৎ কৈছে যিসকল ছাত্ৰ এম এচ চিত পঢ়ি আছে সেইসকল ছাত্ৰই কৰিব পাৰিব যিসকল ছাত্ৰীয়ে এম কামত পৰি আছে সেইসকল ছাত্ৰীয়ে কৰিব পাৰিব যিসকল ছাত্ৰ ছাত্ৰী এম এ এম এম এ পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে কৰিব পাৰিব ইয়াৰ বাবে আবেদন প্ৰত্যেকজন ছাত্ৰক বিছ হাজাৰকৈ টকা পাব তাৰপিছত কোৱা হৈছে যে এম টেজ ছাত্ৰ ছাত্ৰীসকল যিসকল ছাত্ৰ ছাত্ৰী এম টেজত পৰি আছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে কৰিব পাৰিব তাৰপিছত যিসকল ছাত্ৰ ছাত্ৰী এম ই পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে কৰিব পাৰিব এম চি এ যিসকল পঢ়ি আছে সেইসকল কৰিব পাৰিব এম বি এ যিসকল কৰি আছে সেইসকল ছাত্ৰীয়ে কৰিব পাৰিব তাৰপিছত ছাত্ৰ ছাত্ৰীসকল আহিছে ভকেচনেল ছাত্ৰ ছাত্ৰীসকল যিসকল ছাত্ৰীয়ে ভকেচনত পঢ়ি আছে অৰ্থাৎ আই টি আই পঢ়ি আছে বি বি অ' চি আদিত পৰি আছে ছাত্ৰ ছাত্ৰীসকল সেইসকল ছাত্ৰ ছাত্ৰীয়ে ইয়াৰ বাবে আবেদন কৰিব পাৰিব ইয়াত কোনো লিমিট নাই সকলো ছাত্ৰ ছাত্ৰীয়ে ইয়াৰ কাৰণে আবেদন কৰিব পাৰিব আৰু কোনো ছাত্ৰ ছাত্ৰীৰ এইটো সকলো ছাত্ৰ ছাত্ৰী পাবই আৰু কোনো ছাত্ৰ ছাত্ৰীয়ে বাট নপৰে ছাত্ৰ ছাত্ৰীসকল তাৰপিছত কৈছে ডিপ্ল'মা ছাত্ৰ ছাত্ৰীসকল কৈছে চাৰ্টিফিকেট ক'ৰ্চ পি জি ডি চি এ পি জি ডি এম ছাত্ৰটোৱে অকল এইটো আৰু ফৰ্ম ফিল আপ কৰাৰ পিছত ক'তনি জমা দিব লাগে আৰু তোমালোকে চাই লৈ ইয়াত কি কি ডকুমেণ্টছ লাগিব ডকুমেণ্টছ একো নালাগে ছাত্ৰটোৱেসকল মাত ত' স্কুল আইডেণ্টিটি থাকিলেই হ'ব যদি কেইকেইটাৰ ভিতৰত নাথাকে কেইটামান ইয়াত বহুকেইটা ডকুমেণ্টছৰ কোৱা কথা কোৱা হৈছে ইয়াৰ ভিতৰত যদি এটাও নাথাকে তোমালোকে স্কুল যিটো আইডেণ্টি কাৰ্ড সেই আইডেণ্টি কাৰ্ডটো দিলেই ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ বাবে অনলাইন অৰ্থাৎ অফলাইন আবেদন যিটো জমা তোমালোকৰ এই জমাটো ল'বই আৰু তোমালোকে এই টকাখিনি পাই যাবা ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইয়াত চোৱা ইয়াত কোৱা হৈছে যে পেন কাৰ্ড যিসকল ছাত্ৰ ছাত্ৰীৰ পেন কাৰ্ড নাই অৰ্থাৎ ক্লাছ টেনৰ ছাত্ৰ ছাত্ৰীৰ হয়তো বহুত ছাত্ৰত পেন কাৰ্ড নাই সেইকাৰণে ছাত্ৰটোৱে পেন কাৰ্ড নিদিলেও হ'ব পেন কাৰ্ড যদি নাথাকে পাছপৰ্ট থাকিলে পাছপ'ৰ্ট দিব পাছপৰ্টো নাথাকে তেনেহ'লে ভোটাৰ আই ডি থাকিলে ভোটাৰ আইডি দিব পাৰা ভোটাৰ আইডিও যদি তোমালোকৰ নাথাকে তেনেহ'লে ড্ৰাইভিং লাইচেন্স থাকিলে তোমালোকে ড্ৰাইভিং ড্ৰাইভিং লাইচেঞ্চ দিব পাৰা যদি ড্ৰাইভিং লাইচেঞ্চটো নাথাকে তেনেহ'লে তোমালোকৰ যদি ঘৰত জব কাৰ্ড থাকে জব কাৰ্ডৰ কেইটা জেৰেছ কপি দিব পাৰা তাৰপিছত ছাত্ৰ ছাত্ৰীসকলৰ জব কাৰ্ডৰ যদি নাথাকে তেনেহ'লে ফটো আইডি ইছ্যু বাই দা ইডুকেশ্যনে ছাত্ৰ ছাত্ৰীসকলে ইয়াত কৈছে ছাত্ৰত্ৰীসকলৰ নিজৰ নিশ্চয় আইডেণ্টি কাৰ্ডটো থাকিব পাৰে তোমালোকৰ যিটো আইডেণ্টি কাৰ্ড স্কুলত অহা যোৱা কৰা লৈ যোৱা অহা অহাতে সেইটো তোমালোকৰ আইডেণ্টি কাৰ্ড সেই আইডেণ্টি কাৰ্ডটো জেৰেক্স কৰি দিলেও হ'ব ছাত্ৰ ছাত্ৰীসকলৰ হাণ্ড্ৰেড পাৰ্চেণ্ট হ'বই ইয়াত কোৱা হৈছে তাৰপিছত চাৰ্টিফিকেট অফ দ্য আইডেণ্টিটি হেভিং ফটো ইছ্যু বাই দা ইয়াত কৈছে তোমালোকে সেইটো দিব পাৰা তাৰপিছত কোৱা হৈছে এড্ৰেছ কাৰ্ড হেভিং নেম এণ্ড ফটো ইছ্যু বাই দ্য ডিপাৰ্টমেণ্ট অফ প'ষ্ট ছাত্ৰ ছাত্ৰীসকল এইটো যদি থাকে তোমালোকৰ দিব পাৰা ইয়াত যদি একো নাথাকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে এটা আইডেণ্টি কাৰ্ড যদি দিয়া তেনেহ'লেও হ'ব তোমালোকে যদি মাৰ্কশ্বিট বা চাৰ্টিফিকেটটো দিয়া তোমালোকৰ সেইটো দিলেও হ'ব ছাত্ৰ ছাত্ৰীসকলে তাত তাৰপিছত চোৱাৰ পিছত তোমালোকে ওপৰবালৈ যাবা আৰু যদি কিবা বুজাটো হ'ব দিছে তেনেহ'লে তোমালোকে ইয়াত প্ৰথমৰ পৰা যাবা আৰু তোমালোকে চাই লোৱা ইয়াত কোন কোন ধৰ্মৰ মানুহে কৰিব পাৰিব সুন্দৰভাৱে ইয়াত কোৱা হৈছে কাষ্ট ইয়াত কৈছে কাষ্ট জেনেৰেল ধৰি লোৱা কাষ্টৰ প্ৰথমতে কাষ্টৰ চাই লোৱা তাৰপিছত কোন ধৰ্মৰ মানুহ প্ৰথমতে কোৱা হৈছে জেনেৰেল ছাত্ৰ ছাত্ৰীসকল প্ৰথমতে কোৱা হৈছে কাঠটো হৈছে জেনেৰেল ছাত্ৰ ছাত্ৰী কৰিব পাৰিব এইচ টি ছাত্ৰীয়ে কৰিব পাৰিব এছ টি ছাত্ৰ ছাত্ৰীসকলে কৰিব পাৰিব এইচ চি ছাত্ৰ ছাত্ৰীসকলে কৰিব অ' বি চি ছাত্ৰ ছাত্ৰীসকলে কৰিব পাৰিব এম অ' বি চি ছাত্ৰ ছাত্ৰীসকলে কৰিব পাৰিব ইয়াৰ ভিতৰত যদি কোনোবাই কাট পৰে কোনো কোনো কাষ্ট তেনেহ'লে মাইনৰিটিত ছাত্ৰ ছাত্ৰীসকলে ক্লিক কৰি দিলেও বহুত ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইয়াত সকলো কাষ্টৰ ছাত্ৰসকলে কৰিব পাৰিব ছাত্ৰ ছাত্ৰীসকল তাৰপিছত চোৱা কোন কোন ধৰ্মৰ মানুহে কৰিব পাৰিব ইয়াত চোৱা কোৱা হৈছে ৰিলিজিয়ন ছাত্ৰসকলে হিন্দু মানুহক কৰিব পাৰিব মুছলিম মানুহক কৰিব পাৰিব খ্ৰীষ্টান মানুহক কৰিব পাৰিব শিখ ধৰ্ম কৰিব পাৰিব পাৰিব বুদ্ধিষ্ট কৰিব পাৰিব জইন কৰিব যদি ইয়াৰ ভিতৰত যদি কাৰো ধৰ্মৰ নাম ইয়াত উল্লেখ কৰা নাই তেনেহ'লে ছাত্ৰসকলে আদাৰ্ছত ক্লিক কৰি দিব তাৰপিছত ছাত্ৰসকল তাৰপিছত তোমালোকে প্ৰথমৰ পৰা চোৱা সুন্দৰভাৱে তোমালোকে কেনেকৈ ফৰ্মটো ফিল আপ কৰিবা তোমালোকে ইয়াত কোৱা হৈছে যে চোৰ শেদ ছাত্ৰ ই এম এলৰ তৰফৰ পৰা অসম চৰকাৰে টকাখিনি ছাত্ৰ ছাত্ৰীসকলক দিয়া হ'ব তাৰপিছত ছাত্ৰসকল তোমালোকে সুন্দৰভাৱে ইয়াত চোৱা নামটো লিখিব লাগিব কেপিটেল আখৰৰ নামটো লিখা আৰু তোমালোকে ইয়াত কোৱা হৈছে কেপিটেলৰ কথা কোৱা হৈছে ছাত্ৰসকল তোমালোকে ইয়াত চোৱা ইষ্টাৰমাৰ্ক যেনেকৈ দিয়া আছে আখৰৰ ওপৰত সেইকেইটা গড় ছাত্ৰসকলে হাণ্ড্ৰেড পাৰ্চেণ্টকৈ কৰিব লাগিব যদি নকৰা তেনেহ'লে তোমালোকৰ প্ৰব্লেম হ'ব পাৰে তোমালোকে প্ৰথমতে নাম লিখিকা যাৰ নামত স্কলাৰশ্বিপটো কৰিব বিচাৰিছা সেই নাম তাৰপিছত ছাত্ৰত্ৰীসকলে আবেদন কৰিব বিচাৰিছা তাৰ নাম তাৰপিছত তোমালোকৰ জন্মৰ তাৰিখ যিটো আইডেণ্টিফিকেশ্যন অৰ্থাৎ তোমালোকৰ মাৰ্কশ্বিট বা চাৰ্টিফিকেট আছে নামটো সেই নামটো তোমালোকে দিবা দিয়াৰ পিছত আকৌ তোমালোকে জেণ্ডাৰ ফিমেল নে মেল পুৰণা মহিলা সম্পূৰ্ণ তোমাক দিবা দিয়াৰ পিছত তোমালোকে গাৰ্ডজেন নেম দিবা এটা তোমালোকৰ তাৰপিছত গাৰ্ডজেন অ'কেশ্যন নেম দিবা তোমালোকৰ এটা তাৰপিছত তোমালোকে ৰিলেশ্যনশ্বিপ তোমালোকে কাৰ লগত বৰ্তমান থাকি আছা সেইটো তোমালোকে দিবা তাৰপিছত তোমালোকৰ নিজৰ এড্ৰেছ যিটো আছে ইন দ্য ফ'ল্ড ছাত্ৰ ছাত্ৰীসকলে নিজৰ এড্ৰেছটো ভোল কৰিবা ইয়াত তোমালোকৰ দুটা এড্ৰেছৰ কথা কোৱা হৈছে এটা হৈছে ফ'ৰ আৰ্ভেন ছাত্ৰীসকল ছাত্ৰ ছাত্ৰীয়ে চহৰত থাকে সেইসকলে ফ'ৰ আৰবেনটো ফিল আপ কৰিব আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে গাঁৱত থাকে সেইসকল ছাত্ৰ ছাত্ৰীয়ে ৰুৰেল এৰিয়াত চিলেক্ট কৰিবা প্ৰথমতে তোমালোকে ডিষ্ট্ৰিক্টটো চাৰ্কল আৰু পিনক'ডটো লিখি ল'বা লিখি তাৰপিছত তোমালোকে এইখিনি ফিল আপ কৰিবা তোমালোকে গাঁৱত থাকিলে এইখিনি ফিল আপ কৰিবা তোমালোকে চহৰত থাকিলে তাৰপিছত তোমালোকৰ পাছপ'ৰ্ট চাইজ এটা ফটো লাগিব ফটো কপি তোমালোকে এই ফটোটো তোমালোকে ইয়াত বহুৱাই দিবা যিমান গৰটোৰ ইমান ডাঙৰ হয় জেৰেক্স কৰি যেতিয়া ওলাবা তেতিয়া তোমাৰ গৰটোৰ ছাইজ এটা ফটো লগাই দিবা পাছপ'ৰ্ট নিদিলেও বেছি ডাঙৰ হ'লেও হ'ব বা কম হ'লেও হ'ব তাৰপিছত ছাত্ৰ ছাত্ৰীয়ে ক'লে তোমালোকে বেংকৰ তোমালোকৰ কাষ্ট আৰু ৰিলিজন মই অলৰেডি ক'লৈ তাৰপিছত তোমালোকে চাই ল'বা কমিউনিটি তোমালোকে যদি মাইনৰিটি কমিউনিটি হোৱা তেনেহ'লে জেনেৰেল কমিউটি হোৱা তেনেহ'লেতো মাইনৰিটিত ক্লিক কৰিবা যদি বেলেগ হোৱা তেনেহ'লে ট্ৰে ট্ৰাইবছ বুলি ক্লিক কৰি দিবা তাৰপিছত তোমালোকে মোবাইল নাম্বাৰ এটা লাগিব তোমালোকৰ যদি কিবা বোল হৈ থাকে তেনেহ'লে তোমালোকৰ কমেণ্ট কণ্টেক্ট কৰিব যদি এইটো বোল হৈছে তোমালোকে আকৌ এইটো দি দিয়া তাৰপিছত ছাত্ৰ ছাত্ৰীসকল তোমালোকে জানো যদি নগাঁও ডিষ্ট্ৰিকতো হোৱা তেনেহ'লে ব বছৰত বাৰ মাহে ছাত্ৰ ছাত্ৰীসকলৰ বাবে এই ফৰ্মটো জমা লোৱা হয় কিন্তু বেলেগ ডিষ্ট্ৰিকত হ'লে এটা ডেট থাকে লিমিট থাকে ছাত্ৰ ছাত্ৰীসকলে অক্টোবৰে আছিল লাষ্ট ডে'ট যদি তোমালোকৰ নগাঁও ডিষ্ট্ৰিকৰ হোৱা তেনেহ'লে তোমালোকে বাৰ মাহেই তোমালোকে এইটো জমা দিব পাৰিবা তেনেহ'লে বাৰ মাহেই তোমালোকৰ এই ফৰ্মটো লয় কিন্তু বেলেগ ডিষ্ট্ৰিক্টৰ হ'লে তোমালোকৰ নিৰ্মিত থাকে এই ত্ৰিছ অক্টোবৰলৈকে তোমালোকৰ লাষ্ট ডেট আছে ছাত্ৰ ছাত্ৰীসকলে কৰিলে কৰিব পাৰা ন যদি নকৰা তেনেহ'লে তোমালোকে টকাখিনি নাপোৱা তাৰপিছত ছাত্ৰ ছাত্ৰীসকলে ইয়াতো কোৱা হৈছে বেংক এণ্ড পেন ডিটেইলছ ছাত্ৰ ছাত্ৰীসকলৰ বেংকৰ পাছবুক এটা লাগিব যদি এইটো বেলেগৰ পাছবুক দিলেও হয় ছাত্ৰ ছাত্ৰীসকলক ইয়াত কৈছে বেংকৰ নেম অৰ্থাৎ তোমালোকৰ বেংকৰ কি নাম আছে এছ বি আই নে পাঞ্জাৱ নাই যিকোনো বেংকৰ একাউণ্ট এটা দিলেই হ'ল তাৰপিছত কোৱা হৈছে যে ব্ৰাঞ্চ ছাত্ৰত্ৰীসকলৰ ব্ৰাঞ্চৰ নাম লিখিব লাগিব যিটো বেংকৰ ব্ৰাঞ্চ আছে তাৰপিছত কোৱা হৈছে যে ব্ৰাঞ্চ আই এফ চি কোড ছাত্ৰ ব্ৰাঞ্চৰ আই এফ চি কোড যিটো আছে আই এফ চি কোডটো তোমালোকৰ পাছবুকৰ পৰা তোমালোকে এটবঢ়াই দিব তাৰপিছত বেংক একাউণ্ট নাম্বাৰ ছাত্ৰ ছাত্ৰীসকলৰ একাউণ্ট নাম্বাৰ যিটো আছে একাউণ্ট নাম্বাৰ বঢ়াই দিব তাৰপিছত একাউণ্ট হোল্ডাৰ নাম ছাত্ৰ ছাত্ৰীসকলৰ যাৰ নামত একাউণ্টটো আছে তাৰ নামটো আগবঢ়াই দিব তাৰপিছত পান কাৰ্ড যদি থাকে তেনেহ'লে দিবা যদি নাথাকে তেনেহ'লে এইটো অপচনেল আছে দিব নালাগে সেইটো বাধ্যতামূলক নহয় তাৰপিছত ছাত্ৰ ছাত্ৰীসকল তোমালোকে এডুকেশ্যন ডিটেল ছাত্ৰ ছাত্ৰীসকলে ইয়াত চাব ইডুকেশ্যন বেনিফিচিচিয়াৰী লিখা তাৰপিছত ছাত্ৰীয়ে কৰ্চ টাইপ ছাত্ৰীসকলে মেট্ৰিকত পঢ়ি আছে যদি তেনেহ'লে মেট্ৰিকত ক্লিক কৰিব হাই ছেকেণ্ডেৰী পঢ়িল হাই ছেকেণ্ডেৰী ইউ জি পৰিলে ইউ জি পি জি পৰিলে পি জি ভকেচনেল পঢ়ি পেলাই ভ'কেচনেল ডেপ্ল'মা পৰিলে ডেপ্ল'মাৰ মই আগতে তোমালোকক ফাৰ্ষ্টতে দেখুৱাই লৈছোঁ কোনটো কি হ'ব সুন্দৰভাৱে তোমালোকে চাই কৰিব পাৰিবা তাৰপিছত তোমালোকে ক'ৰ্ছৰ নাম কোনটো ক'ৰ্চত পৰি আছা কোনটো হৈছে সেইটো লিখা তাৰপিছত তোমালোকে এড্ৰেছ অফিনত তোমালোকে স্কুলৰ এড্ৰেছটো দিবা অৰ্থাৎ স্কুলৰ নামটো লিখিবা তোমালোকৰ স্কুলৰ নামটো কি তাৰপিছত কৈ আছে ডেট অফ এডমিশ্যন ইন টো দা কৰ্চ ছাত্ৰ ছাত্ৰীসকলে সেই কোৰ্চটোত কোনটোৱে এড্লিচন লৈছিলা সেইটো তোমালোকে ডেটটো লিখিবা তাৰপিছত ইয়াত কৈছে তোমালোকৰ এনেই ফেমিলি অৰ্থাৎ বেনিফিচিয়াৰী গভৰ্ণমেণ্টৰ কোনো কাম কৰে নেকি সেইটো বিষয়ে তোমালোকে যদি থাকে তেনেহ'লে তোমাৰ এজ দিবা নাথাকে ন দিবা তাৰপিছত ইয়াত কৈছে সেইটোৱে তোমালোকে থাকিলে এজ দিবা নাথাকিলে তোমালোকে ন দিবা তাৰপিছত ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইয়াত কৈছে আই ডি প্ৰুফ ইয়াত সুন্দৰভাৱে তোমালোকে কৈছে আইডি ট্ৰাইডি টাইপ তোমালোকে তুমি ধৰি লোৱা আইডেণ্টিটি দিয়া আছে তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড দিয়া আছে তোমালোকে ধৰি লোৱা মেট্ৰিকেল ৰেজিষ্ট্ৰেছ বা হাই ছেকেণ্ডেৰী ৰেজিষ্ট্ৰ কাৰ্ড দি আছে সেইটো তুমি কৰিব পাৰিবা তোমালোকে জেৰেক্ট দিলে হ'ল যিকোনো এটা প্ৰুফ দিলে হ'ল এইকেইটা যিকেইটা দিয়া আছে এইকেইটাৰ বাহিৰেও তোমালোকে আইডি প্ৰুফ দিলে আইডি প্ৰুফ দিলে ইয়াত ক'ৰবাত আইডি প্ৰুফ যিহেতু নাম লিখি দিবা তাৰপিছত আইডি যদি নাম্বাৰ থাকে আইডি নাম্বাৰটো দিবা এইটো বাধ্যতামূলক আই ডি নাম্বাৰটো থাকেই তাৰপিছত আইডি অন নেম নেম অন আই ডি তো লিখিবা তাৰপিছত ইণ্ট্ৰলমেণ্ট ইন আধাৰ তোমালোকৰ যদি আধাৰ কাৰ্ড থাকে তেনেহ'লে আধাৰ কাৰ্ড এছ দিবা যদি নাথাকে তেনেহ'লে নৌ দিবা ইয়াত কৈছে আধাৰ কাৰ্ড নাম্বাৰটো তোমাৰ যদি থাকে তেনেহ'লে বহাই দিবা নাথাকিলে তোমাৰ নৌ দি থৈ দিবা তাৰপিছত ছাত্ৰ ছাত্ৰীয়ে ক'লে নিজৰ স্কুলত যাব লাগিব স্কুলত গৈ তাৰপিছত নিজৰ এটা চিগনেচাৰ কৰিব লাগিব যদি তোমালোকে স্কুলত পঢ়ি থাকে হেডমাষ্টাৰৰ ছিগনেচাৰ আনিবা আৰু তোমালোকৰ যদি পি কলেজত পঢ়া তেনেহ'লে তোমালোকে কলেজৰ পৰা আনিবা ধৰি লোৱা তোমালোকে হাই ছেকেণ্ড এইবছৰ বি এডমিশ্যন লৈছে তেনেহ'লে তোমালোকে হাই ছেকেণ্ডেৰীৰ পৰা এডমি চিগনেচাৰ নল'বা কাৰণ তোমালোকে যিটো কলেজত এডমিশ্যন লয় সেইটো কলেজৰ সেই প্ৰিন্সিপালৰ ছিগনেচাৰটো লৈ তোৱাৰ পিছত তোমালোকে ইয়াত এডমি এটা চিগনেচাৰ কৰিব ইয়াত চোৱা তোমালোকে এটা চিগনেচাৰ কৰিব লাগিব যিটো চিগনেচাৰ তোমালোকৰ নিজৰ নিজে ছিগনেচাৰ কৰাই তাৰপিছত ছাত্ৰসকলে তোমালোকে এম এলৰ ঘৰত লৈ যাব লাগিব ফৰ্মটো ফৰ্মখন এমেইলৰ ঘৰত লৈ যোৱাৰ পিছত তোমালোকে ইয়াত চিগনেচাৰ কৰিব এটা চিগনেচাৰ কৰাত আৰু এটা এমাউণ্ট লিখি দিব ছাত্ৰসকলে এমাউণ্টটো যেতিয়া যিকেইটা এমাউণ্ট লিখে ধৰি লওক ধৰি লওক দহ হেজাৰ লিখিলে যদি যদি কিবা দহ হাজাৰ লিখে দহ হেজাৰ পাব যদি পাঁচ হাজাৰ লিখে পাঁচ হাজাৰ বিছ হাজাৰ লিখিলে বিছ হাজাৰ বা ত্ৰিছ হাজাৰ যদি লিখে তেনেহ'লে ছাত্ৰসকলক ইয়াত ত্ৰিছ হাজাৰ পাব যিমান লিখে ইমানেই পাব ছাত্ৰ বেছিও নাপায় বা কমো নাপায় পায় ছাত্ৰ ছাত্ৰীসকল ইয়াত আছিল আজিৰ ভিডিঅ' যদি ডকুমেণ্টছখিনি তোমালোকে সুন্দৰভাৱে চালাই ইয়াত তোমালোকে এই শেষৰ পেজটো তোমালোকে নিলিখিবা তোমালোকৰ সেইটো শেহ তোমালোকৰ নহয় তোমালোকৰ ৰেকৰ্ড ইয়াত কৈছে ফ'ৰ হোনেবল মেম এল এ ৰেকৰ্ড ছাত্ৰ ছাত্ৰীসকল এই এম এল এটো ইয়াত ফৰ্মটো ফিল আপ কৰিব তোমালোকে এই পেজ যিটো পেজ দেখি আছা এই পেজটো এই পেজটো তোমালোকৰ ডাউনলোড কৰি দিব নালাগে মই ডিছক্ৰিপশ্যনৰ লিংকটো ৰাখি থ'ম তোমালোকে ইয়াত তাত ডিছক্ৰিপশ্যনৰ লিংকৰ পৰা ক্লিক কৰি তোমালোকে সুন্দৰভাৱে ডাউনলোড কৰিব এই ফৰ্মটো তোমালোকে ফৰ্মটো ডাউনলোড কৰি জেৰেছ কৰিব জেৰেছ কৰি ফৰ্ম ফিল আপটো কৰিবা ফিলআপ কৰি তোমালোকে সোনকালে জমা দিয়া এই লাষ্ট মাহটো আছে অক্টোবৰলৈকে ত্ৰিছ তাৰিখলৈকে ইয়াৰ লাষ্ট ডে'ট আছে তোমালোকে আকৌ সোনকালে যদি নকৰা তেনেহ'লে তোমালোকে টকাখিনি নাপাবা এইয়া আছিল লাষ্ট সুযোগ ছাত্ৰ ছাত্ৰীসকলৰ বাবে আৰু সকলো খুলি দিয়া হৈছে এতিয়া লকডাউন উঠাই দিয়া হৈছে তোমালোকক সোনকালে কৰা আগতে ছাত্ৰ ছাত্ৰীসকলক কৰিব পৰা নাছিল লকডাউনৰ বাবে বা স্কুল কলেজ খোলা নোহোৱাৰ বাবে ছাত্ৰ ছাত্ৰীসকল আজিলৈকে মানে যি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিবা ভিডিঅ'টো শ্বেয়াৰ কৰিব থেংক ইউ আজিলৈকে মানে